কামৰূপৰ হাজোত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। কালি দিনত ছমহীয়া এটি শিশুক অপহৰণ হয়, কিন্তু পিছত গম পোৱা গ'ল সেই অপহৰণ কৰিছিল নিজৰ জেঠায়েকে আৰু জেঠায়েকৰ স্বামী। ইতিমধ্যে দুয়োকে ইতিমধ্যে আৰক্ষী আটক কৰিছে যি শিশুটি। শিশুটি বঙাইগাঁৱৰ পৰা ইতিমধ্যে উদ্ধাৰ কৰিছে, বঙাইগাঁৱৰ এখন হোটেললৈ লৈ গৈছিল আৰু তাৰপৰা লৈ তেওঁলোকে বিহাৰলৈ লৈ যোৱাৰ পৰিকল্পনা আছিল। সেই যিটো শিশু, শিশুটিৰ মাতৃৰ মৃত্যু হৈছে আৰু পিতৃ থাকে ৰাজস্থানত আৰু শিশুটিৰ নিজৰ আইতাকৰ সৈতে থাকে হাজোৰ যি অঞ্চল মনাহাকুচি আইতাকৰ ঘৰত আছিল। আৰু তেতিয়াই দুদিনৰ পূৰ্বে জেঠায়েক আহিছিল, জেঠায়েক বিয়া হৈছে বিহাৰলৈ। জেঠায়েক অহাৰ পাছত জেঠায়েকে কালি বিদ্যালয়লৈ যোৱাৰ পথতে যেতিয়া ওলাই গৈছিল সেইকণ সময়তেই ঘৰৰ পৰা ওলাই যাওঁতে ছমহীয়া শিশুটোক কোলাত লৈ ঘৰৰ পৰা অন্তৰ্ধান হয় আৰু তাৰপাছত এটা হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছিল যে শিশুটিক, যে মাতৃহাৰা শিশুটিক কোনে অপহৰণ কৰিলে। ইতিমধ্যে আৰক্ষীয়ে তদন্ত আগবাঢ়িলে, বঙাইগাঁৱৰ পৰা শিশুটিক উদ্ধাৰ কৰি অনা হ'ল, বৰ্তমান আইতাকৰ সৈতে আছে শিশুটি। এই সন্দৰ্ভত আইতাকৰ মন্তব্য আমাৰ হাতত আছে আৰু আনহাতে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ হাজো থানাৰ পৰা উপস্থিত আছে ঘটিত সাংবাদিক দীপক দাস। মই দীপকৰ সৈতে সংযুক্ত হৈছোঁ। দীপক, ভয়ংকৰ ঘটনা সংঘটিত হৈছে, ইয়াৰ পূৰ্বে এনেধৰণৰ ঘটনা সংঘটিত হোৱা নাই, নিজৰ পৰিয়ালতেই অপহৃত হৈছে এটি কণমানি, ছমহীয়া মাতৃহাৰা শিশুটোক জেঠায়েকে অপহৰণ কৰিছে আৰু ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে, শিশুটো বৰ্তমান আইতাকৰ সৈতে আছে মনাহাকুচিত, আৰক্ষীয়ে এই বিষয়ে কি মন্তব্য দিয়ে, আপুনি থানাত উপস্থিত আছে, কি জনাব দীপক? হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ হাজো আৰক্ষী থানাত আৰু হাজো আৰক্ষী থানাত কালি যি মনাহাকুচিত এগৰাকী দেৱ শিশুক অপহৰণৰ ঘটনা সংঘটিত হৈছিল, ইতিমধ্যে অভিযুক্ত অপহৰণকাৰী দুগৰাকীক ইতিমধ্যে হাজো আৰক্ষীৰ জিম্মাত আছে। মই কেমেৰা পাৰ্চন অমলচক পোনপ্ৰথমে সমগ্ৰ পৰিৱেশটো এবাৰ নিউজ ডেফৰ দৰ্শকক দেখুৱাই ল'বলৈ কৈছোঁ। এক চাঞ্চল্যকৰ ঘটনা বুলি ক'ব লাগিব। কালি ৰাতিপুৱাৰ ভাগত যি লভিতা ডেকা নিজ জেঠাই হয়, এই জেঠাই তেওঁ স্বামীৰ সৈতে ৰবীন্দ্ৰ কুমাৰ ৰবি, এই ৰবিৰ সৈতে তেওঁ অপহৰণৰ ঘটনা সংঘটিত কৰিছিল আৰু বিহাৰলৈ বুলি দেৱ শিশুটোক লৈ নিয়া হৈছিল আৰু বঙাইগাঁৱত তেওঁলোকে নিশাটো কটাই হয়তো আজি ৰাতিপুৱাৰ ভাগত হয়তো ৰেলযোগে তেওঁলোকে বিহাৰলৈ নিয়াৰ ব্যৱস্থা কৰিলেহেঁতেন। কিন্তু হাজো আৰক্ষীৰ তৎপৰতাত এই অপহৰণকাৰী দুগৰাকী লভিতা ডেকা নিজ জেঠাই আৰু তেওঁৰ স্বামী ৰবীন্দ্ৰ কুমাৰ ৰবি ইতিমধ্যে হাজো আৰক্ষীৰ জিম্মাত আছে। আমি পোনপটীয়া দৃশ্য নিউজ লাইভৰ দৰ্শকক দেখুৱাই আছোঁ। মোৰ লগত এগৰাকী স্থানীয় লোক আছে, তেখেত এগৰাকী অধিবক্তা পেছাত, আৰু তেওঁৰ মুখৰ পৰা জানিব বিচাৰিছোঁ কি কি ধাৰা আছে এই অপহৰণকাৰীৰ বিৰুদ্ধে। মই ক'ব বিচাৰিছোঁ আণ্ডাৰ ছেকশ্যন IPC 366 এই ধাৰা হয়, কিন্তু ইয়াৰ লগত যদি জড়িত থাকে আপোনাৰ বিক্ৰী কৰাৰ কাৰণে বা বিভিন্ন 370 আহিব। এতিয়া কেছটোৰ যিটো আচল সেইটো ফেক্টটো চালেহে একচুৱেলি ছেকশ্যনটো গম পোৱা যায়। মেইনলি কথাটো হ'ল এটা অপহৰণ বুলি ক'লে 366 আহে, IPC 365 আহে ছোৱালী যদি অপহৰণ হয় মানে 18 বছৰৰ তলত হ'লে। কিন্তু এই ক্ষেত্ৰত মানে তাৰ ফেক্টটো চাইহে একচুৱেলি এই ক্ষেত্ৰত গম পোৱা যাব। নিজৰ পৰিয়ালৰ ভিতৰতে অপহৰণ হৈছে, অপহৰণটো অপহৰণে পৰিয়ালো হ'ব পাৰে আপোনাৰ অন্য কোনো হ'ব পাৰে, অপহৰণটো অপহৰণ। অপহৰণৰ ক্ষেত্ৰত নিজৰ পৰৰ বুলি কথাটো, নিজৰ মাকো যদি বাচ্চাক অপহৰণ কৰে সেই ছেকশ্যনটো আহিব। ছেকশ্যন IPC মানে আইনে এটাই কথা কৈছে, কোনো ঘৰ পৰ বুলি কথা নাথাকে। যেতিয়া যি হিচাপে অপহৰণ কৰিছে তেখেতসকলে, যদি অপহৰণ হয় ছেকশ্যনটো মেইনলি 366 আহে IPC, কিন্তু সেইটোও মেইন কথা নহয়। মেইন কথাটো হ'ল কি উদ্দেশ্যলৈ তেখেতসকলে এজাহাৰখন চালে, কি উদ্দেশ্যলৈ অপহৰণ কৰিছে, সেই এজাহাৰৰ ভিত্তিতহে ইয়াৰ গোচৰ ৰুজু হ'ব। ইতিমধ্যে আমি গম পাইছোঁ যে হাজো আৰক্ষী থানাৰ জিম্মাত আছে দুগৰাকী অভিযুক্ত লভিতা ডেকা আৰু তেওঁৰ স্বামী ৰবীন্দ্ৰ কুমাৰ ৰবি, ইতিমধ্যে আৰক্ষীৰ জিম্মাত আছে আৰু তেওঁলোকক ইতিমধ্যে সোধপোছৰ বাবে তেওঁলোকে ব্যৱস্থা কৰিছে আৰু কিছু সময় পিছত হয়তো তেওঁলোকৰ ভাষ্য আমি ল'বলৈ সক্ষম হয়। আৰু ক'ব লাগিব যে কালি যি ৰাতিপুৱাৰ ভাগত যি এটা দেৱ শিশু, ছমহীয়া দেৱ শিশুক যি অপহৰণৰ ঘটনা মনাহাকুচিত সংঘটিত হৈছিল, এই ঘটনাই সমগ্ৰ হাজো অঞ্চলতে এক তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে।